আগতে আমি সৰু হৈ থাকোঁতে গৰু বিহুৰ দিনাহে আমি যেনে তেনে ঘৰত থাকোঁ আৰু যিদিনা মানুহৰ বিহু হয় সেইদিনাৰ পৰা আমি গাঁৱৰ মানুহৰ ঘৰে ঘৰে জেং বিহু কৰি ফুৰোঁ। তেতিয়া আৰু আমাৰ মনত বহুত ফূৰ্তি হয়, সকলোৰে ঘৰতে চবে লগ লাগি বিহু কৰিবলৈ যাওঁ আৰু সেই তেনেকৈ বিহু গাঁৱত বিহু কৰাৰ উপৰিও যেতিয়া দূৰত বিহু ফাংচনবোৰ পাতে প্ৰতিযোগিতামূলক সেইবোৰতো আমি জেং বিহু কৰিবলৈ গৈছিলোঁ আৰু তেতিয়া আজিকালিৰ দৰে ইমান ভয় শংকা নাছিলে। ঘৰত মা দেউতাহঁতক ক'লে আমি সকলোৱে লগ লাগি বহুত দূৰ বাট খোজকাঢ়ি এনেকৈ মঞ্চত বিহু কৰিবলৈ যাওঁ, প্ৰতিযোগিতামূলক বিহুবোৰ, আৰু গ'লে প্ৰায় আমি ছেকেণ্ড বা ফাৰ্ষ্ট হ'লেও পাওঁৱেই। আৰু তেনেকৈ প্ৰথম দিনা আমি যি কৰি আহোঁ, পিছৰ দিনা আকৌ বঁটা বিতৰণিৰ দিনা প্ৰথম পুৰস্কাৰ পালে আকৌ সেইখিনি প্ৰদৰ্শনী দেখুৱাবৰ বাবে আমাক মাতে। তেতিয়া আমি আকৌ যাব লগা হয় আৰু তেতিয়া সেইটো বহুত মনত ফূৰ্তিও লাগে। আজিকালি ইমান দূৰলৈ সৰু ল'ৰা ছোৱালীবোৰ এৰি পঠিয়াবই ভয় হয়, যিহে সমস্যা আজিকালি। আগতে আমি তেনেকৈ ডাঙৰ ছোৱালীবোৰৰ সৈতে লগ লাগি কোনোবা এজন ডাঙৰ গ'লেই হৈ যায়, আমি ইমান ভালকৈ ঠাইবোৰ চিনিয়ে নাপাওঁ, তথাপিতো চবেই লগ লাগি খোজকাঢ়ি ডাঙৰবোৰ চিনি পায়, তেনেকৈ গৈ পেলাই বিহু কৰি মেলি আমি ঘৰ পাওঁহি। আগৰ দিনৰ লগত আজিকালি সময় পৰিস্থিতিবোৰ নিমিলে। আজিকালি ছোৱালীজনী বাহিৰলৈ ওলাই যোৱা বুলি ক'লে বহুত মাক দেউতাকৰ মনত ভয় হৈ থাকে আৰু সদায় নিজে লগত যাবলৈ চেষ্টা কৰে। আনকি আমাৰ নিজৰ ছোৱালীজনীকে মই ক'তো অকলে এৰি নপঠিয়াওঁ, ক'ৰবাত গ'লে বুলি ক'লে আমিও লগতে যাব লগা হয়। আগতে আমি ঘৰে ঘৰে যেতিয়া জেং বিহু কৰি থাকোঁ তেতিয়া গোৱা বিহু এফাকি মোৰ মনলৈ আহিল, তাকে এবাৰ গাওঁ বুলি ভাবিছোঁ। ঐ গছতে মৌৱে বাঁহে ললে, ককাই পাৰি দিয়া খাওঁ, এতোলা সোণেৰে বিৰি গঢ়াই দিয়া, ও বিহু মাৰিবলৈ যাওঁ। কুঞ্জলতা কপৌ ফুল ফুলি আছে, ফুলি আছে, নাচনী ভণ্টিক ঢুলীয়াই মাতি আছে, নাযাওঁ বুলি নকবা বেয়া পাব, বেয়া পাব, চিৰদিনৰ কাৰণে বিদায় ল'ব, ও বিদায় ল'ব। ও সৰু ফুল ফুল ফুলি আছে, ও সৰু ফুল চিঙো চিঙো লাগে, ও সৰু ফুল চিঙিব মই নোৱাৰোঁ, ও সৰু ফুল মনত বেজাৰ লাগে, ও সৰু ফুল চৰায়ে তুলিলে, ও সৰু ফুল চৰায়ে পোৱালি, ও সৰু ফুল গছৰ নোডাল শুৱনি কৰি, সৰু ফুল ফুল ফুলি আছে, ও সৰু ফুল চিঙো চিঙো লাগে, ও সৰু ফুল চিঙিব মই নোৱাৰোঁ, ও সৰু ফুল মনত বেজাৰ লাগে, ও সৰু ফুল আমাকো তুলিলে, ও সৰু ফুল আয়ে বোপায়ে, ও সৰু ফুল বৰেনো ঘৰ শুৱনি কৰি, সৰু ফুল ফুল ফুলি আছে, ও সৰু ফুল চিঙো চিঙো লাগে, ও সৰু ফুল চিঙিব মই নোৱাৰোঁ, ও সৰু ফুল মনত বেজাৰ লাগে। এইকেইদিনত কপৌ ভাটৌ ফুলবোৰ ফুলিলে বহুত ধুনীয়া লাগে দেখিবলৈ
আৰু আপোনালোকে চাই নাই নাজানো, মই আকৌ ফুলৰ কলি হোৱাৰ পৰা সদায়ে চাওঁ কিমাননো মেল খাইছে। আজি ৰাতিপুৱা চালোঁ অলপ পাহিবোৰ মেল খাইছে আৰু কুলি চৰাই সৈতে মাত শুনি সুন্দৰকৈ ভিডিঅ' এটা কৰি থওঁ বুলি তাকে ভিডিঅ' এটা কৰি আবদ্ধ কৰিলোঁ।